Hey guys, minus blocker, notun eta mini blog holo apnalok sokoluke swagatam janaisu. Aru ekhon mor biar receptionor photo dorar phalor mor mahil lorai aki dise nije hatere. To thank you so much babu. Aru etia moi luncher karone aji notun eta recipe banam bhabilu apnalokoku dekhuai diu. Tar karone moi begena kati loisu enake horu horuke tate moi kon man nimokh aru haladi di bhaldore mix kori loisu aru masala karone moi bilahi piyaj aru ada nohoru ekelage paste kori loisu etia moi begena kheri deep fry korim to tar karone moi tel dipine enake bohai disu এতিয়া এখিনি ডিপ ফ্রাই হোৱালৈকে মই ভাজি থাকিম আৰু ডিপ ফ্রাই হৈ যোৱাৰ পিছত সেই একেখন কেৰাহীতে আৰু এখিনি তেল ৰৈ গৈছিল মোৰ তাতে অকণমান তেল মই আকৌ দি দিছো মই বেছি তেলৰ ব্যৱহাৰ কৰা নাই আৰু তাতে খিলা তেজপাত আৰু শুকান জলকীয়া আৰু পাঁচফোৰণ দি পিনে মই মছলাখিনি ভালদৰে সিজালৈকে ভাজি থাকিম তো তাৰ পিছত তাতে মই নিমখ হালধি আৰু জিৰা গুড়ি আৰু ধনিয়া গুড়ি দি পিনে মই এখিনি ভালদৰে ভাজি থাকিম আৰু তাৰ পিছত ভাজা হোৱাৰ পিছত তাতে মই অকণমান পানী দি উতলিবলৈ ৰাখি দিম আৰু এতিয়া উতলি অহাৰ পিছত মই তাতে বেঙেনাখিনি দি দিম আৰু এতিয়া বেঙেনাখিনি ভালদৰে লৰাই লৈছোঁ আৰু মই ঘৰতে গাখীৰৰ খৰ ওলাই থৈ দিছিলোঁ আৰু এইখিনি মই তাতে দি দিম এইখিনি মই ক্ৰীম ঘৰতে বনাইছোঁ তো এইখিনি মই তাতে দি দিলোঁ এচামুচ আৰু এতিয়া হৈ গ'ল মোৰ ৰেচিপিটো তৈয়াৰ চাওকচোন কেনেকুৱা হৈছে খাবলৈ বোলে বহুত টেষ্টি হৈছিল কিন্তু মই আজি খোৱা নাই আজি যিহেতু মংগলবাৰ তো আজি ব্ৰত আছিলে আৰু দুপৰীয়া লাঞ্চৰ কাৰণে এইবিলাক বনাইছিলোঁ দালি আৰু চিকেন আৰু চব্জি আৰু শাক ভাজি আৰু এইখিনি বেঙেনা চব্জিখিনি তো এয়া হৈছে দুপৰীয়াৰ লাঞ্চৰ থালিখন তো মাহঁতে খাইছে ভালে হোৱা বুলি কৈছিলে আৰু মোৰ কাৰণে মই এইখিনি ফ্ৰুটছ লৈ লৈছোঁ দুপৰীয়াৰ মাহঁতে এইফালে ভাত খাই আছে আৰু মই বাহিৰত ওলাই আহিলোঁ ওলাই অহাৰ লগে লগে দেখা পালোঁ আমাৰ এই কুকুৰটো আহিছে কাৰ কুকুৰ নাজানো সি সদায় আহে তো তাক দেখা পালোঁ আহি পোৱাৰ লগে লগে বাহিৰত আৰু এতিয়া বাহিৰতে বহি পিনে মই এইখিনি খাই লওঁ আৰু এতিয়া গধূলি হ'ল আৰু ঘৰত আলহী আহিলে আলহীৰ কাৰণে এইখিনি বনালোঁ আজিৰ মিনি ব্লগটো ইয়াতে শেষ কৰোঁ বাবা